আরো সব প্ল্যানিং সেন্স হয়ে গেছিল আর ইহতে বহুত ফালতু করেছে আরো আহি আছে জলদি মতো ডিস্টার্ব হয়ে আছে সোনকালে আরো কয় গাই দিব তা আপনি আরো কুকু হতর করছিল কোনো না সেখানে গেট তালা লগাই দিল আরো জলদি সে উলাই যাও আর মূল ফারপরা সবকে হ্যাপি সরস্বতী পূজা আর ইতিয়া যেমন পারো জলদি জলদি সে উলাই যাও আর ইয়ার আর যেমন পারো জলদি জলদি উলাই যাও আর আজি আমার পুরোনা স্কুলত যাম যত নিকি পড়েছিল আর সেই স্কুলখান দেখা পাবো আর স্কুল লাইফর পুরা মনে পড়ে সেখানে স্কুলখানত যাও পূজা করো পূজা করি স্কুল যাও প্রেমী তো আজি আছে আমার দুঃখ ভিত্তি আর বেমিলি 250 আর এমএস 200 আর মূলখান বেমিয়া 400 বেশি দেরি নকরবা জুলে আহিবা দে বাই বাই অ তাতে আগত বাই বাই আহা আগত খেদি মা আমি ও ম্যাডাম ম্যাডাম কত গৈ আছো হ্যাঁ কত গৈ আছো হর হর ওকে আরো আমি গৈ আছিলো রুমিতাক আরো রুমিতা আহি পাম আর এটা উঠে যাম আছো ভালে এনেকুৱা ভাবিছিলো নেকি যে এইখন স্কুলতে পঢ়িছিল আৰু এতিয়া অকে আৰু য'ত নেকি পুৰণা স্মৃতি আছিল আৰু চব পুৰা ইয়াৰ সজা হৈ গৈছে আৰু ইয়াৰ পৰা ওলাই যাওঁ পূজা কৰি দিলোঁ আৰু ইয়াৰ পৰা ওলাই যাওঁ আহি গ'লো স্কুলৰ পৰা আৰু এতিয়া আমাৰ প্লেনিং চেঞ্জ হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ বেলি ভিউ তাতে আৰু লগৰ আছে তাতে লগৰকেইটাক গৈ কিনে লগ কৰি ল'ম আৰু এতিয়া আমি তাই আছোঁ আৰু এতিয়া আমি পাই গ'লোঁ টিভি টাৱাৰ আৰু পিছত গোটেইকেইটা আহি আছে গোটেইবিলাক দেখাই পাব চাগে চাওঁ আৰু আজি স্কুলত গৈ বহুত ভাল লাগিল আৰু যিমানখিনি পুৰণা মেমৰিজ আছিল আমাৰ স্কুলত যিমানখিনি কি কৰিছিলোঁ চব মনত পৰি গৈছে আৰু ভাল লাগে ছাৰহঁতক লগ পালোঁ বাকীখিনি ভিডিঅ' নকৰিলোঁ আৰু আজি ফাৰ্ষ্ট মটৰ ব্লগিং মোৰ আজি এই ফাৰ্ষ্ট মটৰ ব্লগিং কৰি আছোঁ উইডাউট এডপ্টাৰ আৰু মোৰ অলপ প্ৰব্লেম আছে সেইকাৰণে এডপ্টাৰটো ল'ব নহ'ল এডপ্টাৰটো ঘৰতে কৰিছোঁ মোৰ কিমান ভগাই ল'ব লাগিব ভাল জেগাত আহি পালোঁ ট্ৰাফিক চাওক না ভাল কামৰ আগত যে বেয়া কাম হ'ব সেইটো চিয়'ৰ 100% আৰু আমি গৈ আছোঁ বেলেগ ধুনীয়া এটা লোকেশ্যনত আৰু সেই লোকেশ্যনটোত যাবৰ কাৰণে চাই আছোঁ ট্ৰাফিক আৰু যি কথা ভাবি আছিলোঁ সেইটোৱে হ'ল ভাবি আছিলোঁ ৱেডাৰটো চাই আজি বহুত ভাল আজি ধুনীয়াকৈ ঘূৰিম কিন্তু বেদলা চাওক এইফালে পুৰা বৰষুণ দিব আৰু আমাৰ এনেকুৱা হৈছে মই আহিছোঁ বিমুৰা কলেজ হয় আৰু কুকু আহিছে কমাৰ্চ কলেজ হয় কোনে ক'ত গুচি গ'ল গম নাপাওঁ আৰু মই এতিয়া দোকান এখন পাইছোঁ তাতে ৰখি দিলোঁ এতিয়া ইয়াতে লোকমে ৰখ বৰষুণ কমিলে গ'লে যাম চাওঁ না পুৰা গাড়ী দি গ'ল এতিয়া আৰু ইয়াত আৰু ইয়াতে লোকমে ৰখোঁ তাৰপিছত ওলাই যাম আৰু আমি আহিছিলোঁ হোটেলত ভাত খাব ওলাইছিলোঁ সেই জাষ্ট আৰু এইফালে চাব নেকি কি হৈ গ'ল এইফালে চাওক পুৰা বৰফ পৰি গৈছে বৰফ পৰিছে এনেকুৱা মায়োদিয়ে গোটেই গৈছিলোঁ তেতিয়া লাইট নগ'ল ভালকৈ আৰু এতিয়া চাওক পুৰা বৰফ পৰি গৈছে কেমেৰা যেনেকুৱা আমি তাতে ভাত খাই লওক ভাত খোৱা হোৱাৰ পিছত লগ পাই আছোঁ আৰু বোলে কুকু হতে কুকু আনিছিল আমি ভাত খাই ল'লোঁ ইহঁতে গম পোৱা নাই আৰু বোলে ইহঁতে কিবা খাই লৈ এতিয়া মই একো নাখাওঁ জাষ্ট খাম পানী এবটল
কি খাবা তাও কি খাবে লুকটা মেনু কে খাবে কি মেনু কে খাবে কি না মেনু খাবো লালসা আৰু গোটা পাইনা না ভাই খুব লালসা আৰু গোটা লাগে খুব নিও হয় মজা লাগে রেকর্ডিং কৰি আছে চাই লো লাইটে হ' লাইট খাব বোলে কি হ'ব লালসা আৰু গলিয়ে লালসা আৰু কি হ'ব ছাৰ মেনু গাইছ লালবাটো দি আমি যে ভাত পাইছো যদি গমে পৰে ৰাস্তাত কম নে কি কোৱা কফিটো লিখিছ না তোৰা আৰু মেৰিগল্ড বিস্কুটটো নাই ন হা হা হয় নেকি নালাগে দিয়া নহ'লে অকল কফিটো দিলেই হ'ল এই ফটোটা ফটোটা অকে ইয়াতে খোৱা লোৱা চব হৈ গ'ল আৰু এতিয়া ইয়াৰ পৰা ওলাই যাওঁ চব মিছা কথা চব মিছা কথা চব মিছা কথা আৰু ইহঁতে খাই ল'ল মইতো অলপ আগত ভাত খাইছিলে দেখাই পাইছে আৰু এতিয়া ইয়াৰ পৰা ওলাই যাওঁ আৰে ফোনটো মাতা খাইছিলোঁ আমি ৰেষ্টুৰেণ্টখন আৰু এতিয়া ওলাই যাওঁ এই ক'ত যাবা ঘৰত আহা আৰু মই আজি ৰাইড কৰিছোঁ চিলিয়নলৈ আৰু বৰষুণো পৰিল আৰু বৰষুণ পৰি গ'ল জিন্দিগাই কেমেৰাটো সোমাই ল'ম এ ভাও আছানে অকে আহি পালো এতিয়া কুকুহঁতৰ ঘৰত আৰু তই ঘড়ীটো থৈ যাবি কি থৈ যাম মানে কি হৈছে কুকুৰ বাট চলৈ মই ঘূৰি আছিলোঁ আৰু এতিয়া বোলে থৈ যাব লাগে থৈ যাম ইমানো বেয়া নহয় আৰু বৰষুণ দিয়াৰ কাৰণে কেমেৰাটো সোমাই থৈ দিছিলোঁ বেগত আৰু এতিয়া ৰুমত আহি পালোঁ লৈছোঁ আৰু আৰু চব প্লেনিং আমাৰ চেঞ্জ কৰি দিছে বৰষুণে বাকী লগৰকেইটাকতো লগেই নাপালোঁ ক'ত বা থাকি গ'ল সিহঁতক বিচাৰিয়ে নাপালোঁ আৰু আৰু চব প্লেনিং চেঞ্জ হৈ গৈছিল আৰু ইহঁতে বহুত ফাল্টু কৰিছে আৰু আজি মোৰ এইটো হ'ল মটৰ ব্লগিং ফাষ্ট আৰু ভইচটো অলপ বেয়া পাব কাৰণ দুটা লগা নাছিলোঁ আৰু আৰু আহি আছে জুলদি মটৰ ব্লগিং ধুনীয়া ধুনীয়া আৰু নেক্সট ৰাইড ষ্টাৰ্ট হৈ আছে সোনকালে আৰু আজিৰ আছিল এইখিনিয়ে ভিডিঅ' আশা কৰিছোঁ ভাল পাইছে ভাল পাইছে যে লাইক কৰিব কমেণ্ট কৰিব নতুন কৈছে ছাবস্ক্রাইব কৰিব টিল দেন টাটা বাই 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 লাভ ইউ লাভ ইউ অল এইবাৰ চাওক এইবাৰ চাওক এইবাৰ চাওক সবকে